So hello everyone, welcome once again to my YouTube channel Assam. So আজি এই ভিডিওটোত আমি B.Sc 5th সেমিষ্টাৰৰ মাল্টিভেৰিয়েট ক্যালকুলাস এখন পেপাৰ আছে সেই পেপাৰখনৰ যেটো কন্টিনিউ টপিক আমি পঢ়ি আছিলোঁ সো লাষ্ট ক্লাছত কন্টিনিউয়াস ফাংশনৰ ডেফিনেশন পঢ়িছিলোঁ সো আজি আমি এই ভিডিওটোত কন্টিনিউয়াস ফাংশনৰ যেটো এপসাইলন ডেল্টা যেটো ডেফিনেশন আছে ঠিক আছে সো এপসাইলন ডেল্টা যেটো ডেফিনেশন আছে সো সেই ডেফিনেশনটো আমি পঢ়িম এপসাইলন ডেল্টা ডেফিনেশন অফ কন্টিনিউয়াস ফাংশন তো তোমালোকে ভালকৈ চাবা ঠিক আছে নিশ্চয় তোমালোকে বুজি পাবা যদি কিবা ডাউট থাকে কমেন্ট সেকশনত কমেন্ট কৰি তোমালোকে জনাবা ওকে সো ফার্স্ট লুক এট দ্য ডেফিনেশন টু কি দি আছে সোৱা সো লেট f from r square to r and ab belongs to r square so we say that f is continuous at the point AB if for every epsilon greater than 0 so there exists a delta greater than 0 such that whenever square root of x minus a whole square plus y minus b whole square is less than delta implies mod of f of xy minus f of ab is less than epsilon ঠিক আছে so this is the definition of epsilon delta definition of continuous function আৰু এটো similar to the definition of epsilon delta definition of function of one variable হয় but ইয়াতে এটা ডিফারেন্স আছে এই ডিফারেন্সটো তোমালোকে মন কৰিছে নে নাই তো আই থিংক মই ধৰিব পৰা নাই তোমালোকে চোৱা ইয়াতে ডিফাৰেন্সটো ক'ত আছে ধৰিব পাৰিছা যে এই ডিফাৰেন্সটো আছে ইয়াত সো এই এক্সপ্ৰেছনটোত আমি ফাংশন অফ ওৱান ভেৰিয়েবলত x মাইনাছ a লেছ দেন ডেল্টা লিখিছিলোঁ ঠিক আছে তো সিম্পলি x মাইনাছ a কি বুজাইছিলে তো এবসলিউট ভ্যালুটো বুজাইছিলে বাট ইয়াতে তোমালোকক কি বুজাব ধৰিব পাৰিছানে তো ইয়াতে সো ইয়াতে এই এক্সপ্ৰেছনটোৱে তো দিস এক্সপ্ৰেছন ৰিপ্ৰেজেন্টিং দ্য ডিস্টেন্স বিটুইন দ্য পইণ্ট xy এণ্ড ab আৰু এই ডিস্টেন্সটো মেজাৰ কৰা হয় ইউক্লিডিয়ান নৰ্মৰ সহায়েৰে ঠিক আছে সো দিস ইজ দ্য ডেফিনেশ্যন এটাৰ ডিফাৰেন্সটো মই কৈ দিলোঁ তোমালোকক এতিয়া কথাটো হ'ল এই ডেফিনেশ্যনটোৰ আৰু এটা ফৰ্ম আছে সেই ফৰ্মটো আমি জানি ল'ব লাগিব যিটো ফৰ্মৰ সহায়ত আমি প্ৰব্লেমছবোৰ আমি সলভ কৰোঁ জেনেৰেলি ঠিক আছে সো আনাদাৰ ফৰ্ম যিটো হয় সো সেই ফৰ্মটো তোমালোকে চাই লোৱা another form of this definition so form to ki hoy tomaloke mon kora so same definition e hoy to baki agor khini same e thakibo for every epsilon greater than 0 pra change hobo epsilon greater than 0 there exists a delta greater than 0 pra olop change hobo such that whenever x minus a mod of x minus a less than delta and mod of y minus b less than delta this imply f of xy minus f of ab is less than epsilon in this case we say the given function is continuous at the point ab so this is the definition আৰু এই ইনইকুয়ালিটিটো এটা সেপাৰেটলি লিখা ৰিজনটো কি যে এই সোৱা ভালকে মন কৰা x mod of x square root of x minus a square plus y minus b whole square less than delta means so কেতিয়া এই ইনইকুয়ালিটিটো হোল হ'ব যেতিয়া mod of x minus a কি হ'ব লাগিব less than delta হ'ব আৰু mod of y minus b less than delta হ'ব ঠিক আছে তেতিয়া এই ইনইকুয়ালিটিটো স্যাটিসফাই হ'ব সো সেমে হয় কথাটো তোমালোকে হেতু ধৰিব পাৰিলেই হ'ল মুঠতে ওকে সো নাও এটা প্ৰবলেম নো সো এই প্ৰবলেমটো জৰিয়তে এই কনসেপ্টখিনি বুজাত তোমালোকৰ সহায় হ'ব ঠিক আছে ওকে
So look at the question. So that the function to ki dia ase f of xy equal to xy divided by square root of x square plus y square. If xy not equal to 0 0, then 0 if xy equal to 0 0, ঠিক আছে, is continuous at origin, is continuous at origin লেখা বলে, ঠিক আছে. So let's solve it. So look at the solution. কেনেকৈ আমি সলভ কৰিব পাৰোঁ চোৱা. So given function is what? f of xy equal to xy divided by x square y square, square root of x square y square. If xy not equal to 0 0, then 0 if xy equal to 0 0, ঠিক আছে. এতিয়া চোৱা আমি কণ্টিনিউটো যিটো ডেফিনেশ্যন আছে, তো ডেফিনেশ্যনটো হৈছে এইটো যে whenever mod of x minus a less than delta, mod of y minus b less than delta হয়, তেতিয়া আমি কি হ'ব লাগিব. চ' এইটো কি ইমপ্লাই কৰা দেখাব লাগে, mod of f of xy minus f of ab less than epsilon দেখাব লাগে, ঠিক আছে. চ' we are going to show that. তো আমি ফাৰ্ষ্ট ফাইণ্ড আউট কৰোঁ কি, চেম আমি we are going to find out what. চ' আমি চাওঁ, চ' mod of f of xy minus f of 0 0 ভেলুটো কি হয় চাই লওঁ, ঠিক আছে. দিছ ইজ গোয়িং টু বি less than epsilon or not whenever mod of x minus a is less than delta and mod of y minus b less than delta, ঠিক আছে. এতিয়া চ' ইয়াৰ ভেলুটো কি হ'ব, চ' f of xy ভেলুটো কি হয়, চ' এই এক্সপ্ৰেশ্যনটো হয়, আৰু যেতিয়া 0 0 হয় পইণ্টটো ভেলু, তেতিয়া ফাংচনটো ভেলু 0 হয়. তো ইয়াতে ক্লিয়াৰলি দিয়া আছে. তো আমি চিম্পলি ইয়াৰ পৰা কিমান পাম, xy ডিভাইডেড বাই স্কুৱাৰ ৰুট অফ x স্কুৱাৰ প্লাছ y স্কুৱাৰ. আৰু এই প্ৰব্লেমটো ছল্ভ কৰিবৰ কাৰণে আমি পোলাৰ কৰ্ডিনেটছৰ হেল্প ল'ম. চ' লেট আমি ধৰি লওঁ, so we assume x equal to r cos theta and y equal to say r sin theta বুলি আমি ধৰি লৈছোঁ, ঠিক আছে. so now ইয়াতে আমি যদি প্লাগ কৰোঁ, so mod of f of x y ভেলুটো আমি কিমান পাম, r sin theta into r cos theta, ঠিক আছে. so divided by square root of r square cos square theta plus r square sin square theta. so এইখিনি ভেলু আমি যদি সিম্পলিফাই কৰোঁ, so finally what we are going to have, r square sin theta cos theta নিউমাৰেটৰ থাকিব, ডিনমিনেটৰ থাকিব simply r, আৰু এইখিনি ফাৰ্দাৰ যদি আমি সিম্পলিফাই কৰোঁ, so আমি কিমান পাম, r sin theta into cos theta. r টো কি হয়, লেংথ ৰিপ্ৰেজেণ্ট কৰা, অলৱেজ পজিটিভ হয়, গতিকে মডুলাছ চাইনৰ আমি বাহিৰত লিখিব পাৰোঁ. তো r sin theta cos theta হ'ব মডুলাছৰ ভিতৰত. এতিয়া চোৱা আমি জানো কি যে মডুলাছ অফ sin theta is always less than equal to 1 and modulus of cos theta is always less than equal to 1. So গতিকে ইয়াৰ পৰা আমি mod of f of xy which is nothing but কি হয়, so xy divided by square root of x square plus y square, this is going to be less than equal to r, and r is nothing but square root of x square plus y square, and this is going to be less than epsilon. কেতিয়া হ'ব, this is going to be less than epsilon কেতিয়া হ'ব জানানে, যেতিয়া when কেতিয়া হ'ব, when যেতিয়া x square is less than epsilon square by 2 and y square is less than epsilon square by 2 হ'ব. so কিয় হ'ব, কাৰণ চোৱা যদি x square plus মই y square কৰোঁ, তো ইয়াৰ ভেলুটো কিমান পাম, epsilon square 2 ডিভাইডেড বাই epsilon square 2 plus epsilon square by 2. ইয়াৰ পৰা কিমান পাম, x square plus y square is less than epsilon square, and যদি মই দুই সাইডে স্কোয়ার রুট এপ্লাই কৰোঁ, তো ইয়াৰ পৰা পাম আমি less than epsilon. ধৰিব পাৰিছা নিশ্চয়. গতিকে when x square is less than epsilon square by 2 হয়, y square less than epsilon square by 2 হয়, তো এই ফাংশনটোৰ
যিটো এবছলিউট ভেলু হয় ঠিক আছে ডেট মিনছ মই যিটো বুজাব বিচাৰিছোঁ সেই বস্তুটো ভালকৈ বুজিব ট্ৰাই কৰা এই এফ অফ এক্স ৱাই মাইনাছ এফ অফ 0 ভেলুটো কেতিয়া কি হ'ব এপচাইলন হ'ব ত' এইটোৱে আমি দেখাব লাগে ঠিক আছে আমি মানে প্ৰত্যেকটো এপচাইলনৰ বাবে সেই ডেল্টাৰটো এক্সিষ্টেঞ্চটো চাব লাগে এতিয়া আমি ডেল্টাৰ এক্সিষ্টেঞ্চটো পাম কেনেকৈ চোৱাচোন এতিয়া মই যদি মড এক্স কৰি দিওঁ তো লেছ দেন কি হৈ যাব এপচাইলন বাই স্কুৱাৰ ৰুট অফ 2 এণ্ড মড ৱাই যদি কৰি দিওঁ তো লেছ দেন কি হ'ব এপচাইলন বাই স্কুৱাৰ ৰুট অফ 2 গতিকে আমি ইয়াক আমি ডেল্টা বুলি কনচিডাৰ কৰিব পাৰোঁ চ' যিটো ডেল্টাৰ এক্সিষ্টেঞ্চ লাগে আমি এই ডেল্টাৰ এক্সিষ্টেঞ্চটো পাই গ'লোঁ ঠিক আছে চ' ইয়াৰ পৰা আমি কনক্লুজনটো লিখিম কেনেকৈ চোৱাচোন চ' আমি লিখিম কেনেকৈ যে ফৰ এভৰি এপচাইলন greater than 0 so আমি there exist আমি এটা delta existence পাইছোঁ which is equal to epsilon by square root of 2 such that whenever mod of x less than কি হৈ আছে epsilon by square root of 2 হৈ আছে that is delta and mod of y less than epsilon by square root of 2 which is equal to delta we get what আমি কি পাই আছোঁ f of xy minus f of 0 is less than আমি epsilon পাই আছোঁ therefore the given function is continuous at origin so by epsilon delta definition ঠিক আছে in this